আৰু ইফালে ডিব্ৰুগড়ৰ অমানুষিক নিৰ্যাতন কাণ্ডক লৈ উত্তাল প্ৰতিবাদ ডিব্ৰুগড় সদৰ থানাৰ সন্মুখত আচ্ছা আৰু শিশু কল্যাণ সমিতিৰ উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে লাহোৱালৰ পৰা ডক্টৰ সিদ্ধি প্ৰসাদ দেউৰী পুত্ৰ আৰু বন্ধু গ্ৰেপ্তাৰ কৰি ডিব্ৰুগড় লৈনাৰ পিছতে পৰিস্থিতি আৰু অধিক উত্তপ্ত হৈ পৰে ঘটনাৰ পাঁচ দিন উকলি যোৱাৰ পিছত মূল অভিযুক্ত দম্পতীক গ্ৰেপ্তাৰ কৰিব নোৱাৰাত আৰক্ষীৰ বিৰুদ্ধে গৰজি উঠিছে প্ৰতিবাদকাৰীসকল শীঘ্ৰে ঘটনাৰ মূল অভিযুক্ত ডক্টৰ সিদ্ধি প্ৰসাদ দেউৰী আৰু অধীক্ষা ডক্টৰ মিতালী কোঁৱৰ দেউৰীক শীঘ্ৰে গ্ৰেপ্তাৰ কৰি দৃষ্টান্তমূলক শাস্তি দাবী জনাইছে প্ৰতিবাদকাৰীসকল পাঁচ দিন ধৰি পুলিচে একো আজিলৈকে একো এটা তেওঁলোকক গ্ৰেপ্তাৰ কৰিব পৰা নাই সেই গতিকে আমি অসম পুলিচক ধিক্কাৰ দিছো তেওঁলোকৰ একো আজিলৈকে কাম একো নকৰে আগতে এটা কেছ একদম চেম কেছ পগলা এজনক এক্সিডেণ্ট কৰিলে চাউলখোৱাত কেছটোৰ লগে লগে খবৰ দিলোঁ এক্সিডেণ্ট কৰিলে বুলি তেওঁলোকক আজি ক'বলৈ বাধ্য হৈ গৈছো তেওঁলোকক খবৰ দিলোঁ তেওঁলোকে চাই পেলাই আমি ৰৈ আছো গম নাপায় ৰৈ আছো তেওঁলোকে উঠাই নানিলে নানাত পিছদিনাৰ লগে লগে তেওঁ ভুকাই থাকিলে তেতিয়াহ'লে এই কেছটো আজি পাঁচ দিন হ'ল পাঁচ দিনত আজিলৈকে এতিয়ালৈকে এজনকো গ্ৰেপ্তাৰ কৰিব পৰা নাই কেনেকুৱা এইটো কথা ইমান ইমান পুলিচৰ কিহৰ অৱহেলা তেওঁলোকৰ অৱহেলাৰ কাৰণে আজি বহুত শিশু নিৰ্যাতন চলিছে মহিলা নিৰ্যাতন চলিছে আজি সৰ্বানন্দ সোণোৱালৰ বাসগৃহত ইমান ডাঙৰ এটা দুৰ্ঘটনা ঘটি গৈছে তথাপিও এটেম্পটো মাৰ্ডাৰ তথাপিও আজিলৈকে পাঁচ দিন হ'ল কিয় ধৰিব পৰা নাই পাঁচ দিন উকলি যোৱাৰ পিছতো কিয় পুলিচে মানে অৱহেলা কৰিছে এজন শিশু গৰীব ঘৰৰ শিশু হয় বুলি তেওঁলোকে মানে কেছটো গাপ দিয়াৰ চেষ্টা কৰিছে গতিকে এইটো তলে তলে বুজাবুজি নচলিব শিশুৰ অপৰাধীৰ নিৰ্যাতনকাৰীৰ শাস্তি হ'বই লাগিব আৰু চাৰি ছাত্ৰহঁতে আমি যিবিলাক দাবী উত্থাপন কৰিছো এই দাবীবিলাক পূৰণ নোহোৱালৈকে কিন্তু তীব্ৰতৰ আন্দোলন চলিব ডিগবৈ বগাপানীত বনৰীয়া হাতীৰ মৃতদেহ উদ্ধাৰ 38 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত হাতীৰ পোৱালিটোৰ মৃতদেহ উদ্ধাৰ হোৱা ঘটনাই তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে ছবছৰীয়া হাতী পোৱালিটোৰ মৃত্যুৰ কাৰণ জানিব পৰা হোৱা নাই যদিও হাতীটোৰ নাকৰ পৰা তেজ ওলাই থকা তেতিয়া ৰহস্যৰ সৃষ্টি হৈছে ঘটনাস্থলীত বহু পলমকৈ বন বিভাগৰ লোক উপস্থিত হোৱাক লৈ এক উত্তেজনাপূৰ্ণ পৰিস্থিতিৰ সৃষ্টি হয় এছিয়া মহাদেশৰ ভিতৰত সৰ্ববৃহৎ হাতী কৰিডৰ ৰূপে খ্যাত বগাপানী হাতী কৰিডৰত যাক যাক হাতী অহা যোৱা কৰি থকাৰ পাছতো বন বিভাগে কৰিডৰটো সুৰক্ষা প্ৰদানত চৰমভাৱে ব্যৰ্থ হৈছে বুলি প্ৰকৃতিপ্ৰেমী সংগঠনসমূহে সদৰি কৰে উল্লেখযোগ্য যে ইয়াৰ পূৰ্বেও ৰেলৰ খুন্দাত সাতটাকৈ হাতীৰ মৃত্যু হোৱাৰ পিছত পৃথকে পৃথকে কেইবাটাও হাতীয়ে মৃত্যু সাৱটি ল'ব লগা হৈছে বন্যপ্ৰাণী সুৰক্ষা আৰু সংৰক্ষণৰ ব্যৱস্থা কৰিবলৈ প্ৰকৃতিপ্ৰেমী আৰু সচেতন মহলে দাবী জনাইছে এলিফেণ্ট কৰিডৰ আছে কিন্তু ইয়াত হাতী ওলাই থাকে আগতো হেৰি দি ট্ৰেইনে কেইবাটাও হাতী মাৰিছে তথাপি ইয়াত ফৰেষ্ট ডিপাৰ্টমেণ্টে একো পদক্ষেপ লোৱা নাই হাতী মৰি আছে ট্ৰেইনে খুন্দা মাৰিছে আজি এই হাতীটো মৰি আছে এইটো গাড়ীয়ে খুন্দা মাৰিছেনে ট্ৰেইনে খুন্দা মাৰিছেনে ওচৰতে ইলেক্ট্ৰিক পোষ্ট আছে কিয়েৰে মৰিছে আমি একো ধৰিব পৰা নাই এতিয়া প'ষ্টমৰ্টম হোৱাৰ পিছত কি ৰিপৰ্ট আহে সেইটো জানিবলৈ ইচ্ছুক আমি সেইটো হেৰি হয় কিন্তু যিটো দেখিছোঁ মানে ফৰেষ্ট ডিপাৰ্টমেণ্টৰ ইয়াৰ কমপ্লিট এটা হেৰি আছে তিনিদিনমান আগত শুনিব পৰা মতে ইয়াত ঘৰ ভাঙিছে এই ওচৰতে এইটো একো হেৰি কৰা নাই হাতী ওলালে আহি ৰখিব লাগে চাব লাগে ক'ত কি হেৰি হয় তাত একো এটা মাতে নামাতে